আমুল দ্য টেস্ট অফ ইন্ডিয়া উজ্জীবন উন্নত ব্যাংকিং উন্নত জীবন আইডিয়া 4G দেখতে যাও বেজিজক উইথ আনলিমিটেড রিচার্জেস গেটর সন্মুখ দেখিলে লকাপৰ ভাত খাব লাগিব বৰুৱা কি হল ইমান টেনশ্যন যে কি হৈছে কওকচোন আপুনি যে ছোৱালীজনীৰ কথা কৈছিল সোনকালে কথাটো পাতি বিয়াখন পাতি পেলাব লাগিছিল নহয় অঁ এই বিষয়ে অৱশ্যে মই ছোৱালীজনীৰ মাক দেউতাকৰ লগত কথা পাতিছোঁ তেওঁলোকে আপত্তি নাই বুলিয়েই কৈছে তেনেহ'লে দেৰি কৰাৰ প্ৰয়োজন কি আমি কাইলৈ গৈ ডেটটো ফিক্স কৰি পেলাওঁ অ'কে চিয়'ৰ কিন্তু এটা কথা সোধো ইমান লৰালৰি কৰাৰ কাৰণ কি বৰুৱা কালি সেইজনী জোৰ জবৰদস্তি ঘৰত সোমাবলৈ আহিছিল মই গতিয়াই বাহিৰ কৰি দিছোঁ ঘৰত সোমাবলৈ আহিছিল গিৰিয়েকৰ কি হ'ল ফটুৱা ল'ৰা সেইবোৰ বাদ দিলে চাগে এমাহতে হেঁপাহ পলাল আচৰিত সমাজখন যে কোনফালে গতি কৰিছে নহয় ভাবিলেই আচৰিত লাগে তাকে সেইবাবে মই সান্তনাৰ বিৰুদ্ধে ট্ৰেছপাছিঙৰ কেছ এটাৰ এফআইআৰ এখন দিবলৈ আহিছোঁ অঁ ঠিকে আছে নহয় মই তেনেহ'লে গৈ থাকোঁ অঁ বাৰু হেৰি কাইলৈ আমি কিমান সময়ত যাম আপুনি 4 বজাত আহক অঁ আমি একেলগে ইয়াৰ পৰা ওলাই যাম ৰাস্তা চোৱা আমাৰ 1 লাগিব ঠিক আছে দিয়ক কাইলৈ লগ পাম তেতিয়া চিয়'ৰ আহক তেনেহ'লে ঠিক আছে কি যে ঘটনা এমাহৰ আগতে পত্নীৰ কিডনেপৰ কেছ আৰু এমাহৰ পিছতে পত্নীক ঘৰত অনাধিকাৰ প্ৰৱেশৰ কেছ দুনিয়াইখন যে কোনফালে গতি কৰিছে নহয় চে ঐ কি ভাবিছ নাই ভাবিছো গোটেই কাহিনীটো জনাৰ পিছত মোৰ সান্তনাৰ প্ৰতিহে সহানুভূতি জাগিছে কি কলি সহানুভূতি জাগিছে হে কোন ক্ষেত্ৰত তোৰ সহানুভূতি জাগিছে তই এটা কথা কচোন মানুহজনীক বেয়া পথ ল'বলৈ কোনে বাধ্য কৰালে হাজবেণ্ডে নহয় জানো তেওঁ যদি আৱেগিক আৰু মানসিক ছাপৰ্ট দিলেহেঁতেন তেওঁ নিশ্চয় সেই বিচিত্ৰ নিচিনা ফটুৱা ল'ৰা এটাৰ প্ৰেমত নপৰিলে হয় কিন্তু তাকে নকৰি প্ৰশান্তই কৰিলে কি মদ আৰু টকাৰ পিছত ঘূৰি ফুৰিলে তাৰ বিনিময়ত কি হ'ল ভাঙি গ'ল এখন সুখৰ সংসাৰ সেইবুলি ঘৰ সংসাৰ বাদ দি এজন ফুটপাথৰ ল'ৰাৰ লগত পলাই যাব সেইটো তই ছাপৰ্ট কৰিলেও মই কিন্তু কেতিয়াও ছাপৰ্ট নকৰোঁ দেই আহা মই তেওঁক পলাই যোৱাটো ছাপৰ্ট কৰা নাই কিন্তু ভুলটোতো গিৰিয়ে কৰ না মোৰ কিন্তু ভয়হে হৈছে বন্ধু কি ভয় হৈছে নাই মানে তই সান্তনাৰ প্ৰতি আকৰ্ষিত হোৱা যেন দেখিছোঁ ঐ তাই ছেকেণ্ড হেণ্ডেড নহয় থাৰ্ড হেণ্ড তই ভুল কথা ভাবিছ তেওঁৰ প্ৰতি মই আকৰ্ষিত হোৱা নাই তেওঁৰ প্ৰতি মোৰ সহানুভূতিহে আছে আৰু মহিলাক সন্মান কৰাটো মোৰ স্বভাৱ ক'ব নোৱাৰি বন্ধু আৰু শুভাকাংক্ষী হিচাপে মই কিন্তু তই এনে মহিলাৰ পৰা দূৰত থকাটোৱে বিচাৰোঁ চিন্তা নকৰিবি মই নিজক সংযত কৰিব জানো বিয়াখন দেখোন নোহোৱাই হ'ল কি যে জুতটো লাগিলে অ' বৌ
ময়ো কথাটো একো ধৰিবই পৰা নাই। এই সহজ সৰল মানুহটোৰ বাবে ভাগ্যত এজনী ছোৱালী পিঠিবলৈ পঠিওৱা নাইনে? ক'ৰবাতো নিশ্চয় আছে, চাবা এদিন পটককৈ বিয়া হৈ যাব। সেইটো দিনলৈকে আশাৰে বাট চাই আছো। অৰূপ, ইমান সোনকালে আহিলা যে আজি? আজি ছাৰকৈ অলপ সোনকালে ওলাই আহিলো। দুইজনীৰে আড্ডা খুব জমিছে যেন পাইছো। আমাৰ আলোচনাৰ বিষয়ে আৰু কি হ'ব পাৰে? তোমাৰ বিয়াৰ আলোচনা আকৌ? কইনা চাই চাই ভাগৰ লাগিছে। মই ভাবিছো কেইদিনমানৰ কাৰণে এই বিষয়টো বন্ধই কৰি দিওঁ নেকি। ইমান সোনকালে ভাগৰি পৰিলে কেনেকৈ হ'ব সৰুদা? দ্য শ্ব' মাষ্ট গ' অন। আমাৰ অফিচৰ এলডি নেওগৰো বিয়া ঠিক হ'ল। ছোৱালী চাকৰিয়াল, মাষ্টৰণী। এই ৰূপাচোন ৰূপা, তোমালোকৰ অফিচৰ যে সেই ঘোষ খোৱা মানুহজন, সেইজন নেকি? আজিকালি বদমাছ মানুহবোৰৰে ভাল। সেইটো কিন্তু ঠিক কথা কৈছে। আজিকালি সেইবোৰে জয় জয় মই মই। হ'ব দিয়া বৌ, টকা নাথাকিলে কি হ'ল? আমাৰ মনৰ শান্তিটোতো আছে। পৃথিৱীত কত মানুহ বিয়া নপতাকৈ আছে। আমাৰ ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি আব্দুল কালাম, আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালতো অবিবাহিত হৈ আছে। তেওঁলোকতো সুখতে আছে। তোক সেইবুলি বৰলা হৈ থাকিবলৈ নিদিওঁ। মাটি খান্দি হলেও কইনা উলিয়াম। কি হ'ল? এই বেনাৰখনৰ তলত বিশ্বকৰ্মা মাইকী জয় বুলি লিখিলে ভাল হ'লহেঁতেন নেকি? ঐ, বিশ্বকৰ্মা দেৱতাহে, দেৱী নহয় নহয়। মাইকী জয় কেনেকৈ হ'ব? নহয় মানে, এই ধৰক দুৰ্গা মাইকী জয়, সৰস্বতী মাইকী জয় এইবুলি যে কয়, ঠিক তেনেকুৱাই ধৰক কথাটো। সৰস্বতী, দুৰ্গা, লক্ষ্মী এইবোৰ হৈছে দেৱী, লেডি ভগৱান, সেইকাৰণে চবেই মাইকী জয় বুলি চিঞৰে। কথাটো মই এতিয়াহে বুজি পালো। ভগৱানে যে ভাগে ভাগে মানুহ সৃষ্টি কৰিছে দেই। বাৰু হেৰি নহয়, তোমাৰ বিয়াৰ কেইবছৰমান হ'ল? তিনি বছৰমান হ'লেই নেকি? ছাৰ, চাৰে তিনি বছৰ হ'ল দিয়ক। তেতিয়াহ'লে ভাল খবৰ আছেনে নাই? ভাল খবৰ মানে? মানে কেঁচুৱা সেইবোৰহে একো হোৱা নাই ছাৰ। মন বেয়া নকৰিবা, চেষ্টা আৰু সাধ্য একো নাই, চেষ্টা নিদিবা। কিন্তু ঘৰৰ মানুহে কথাবোৰ নুবুজে। এইজনী কি বিয়া কৰিলি কি বিয়া কৰিলি বুলি মোক ঠাট্টা মস্কৰা কৰি থাকে। ৰবাচোন, তুমি মোক এটা কথা কোৱাচোন, কইনাজনী তুমি পচন্দ কৰিছিলা নে ঘৰে পচন্দ কৰিছিল? মই নিজে ঠিক কৰি বিয়া কৰাইছিলোঁ। মানে প্ৰেম তেনেকুৱা? কেনেকৈ লগ পালে? মানে মিছা কথা নোৱাৰো কি ক'ম ছাৰ, আমাৰ ঘৰৰ ওচৰত এটা চোলাই মদৰ ঘাটি আছিল, মানে মাজে মাজে তালৈ গৈছিলোঁ, তাইও তাতে চোলাই গুচিছিলে। তেনেকৈ এদিন লগ পালোঁ, ভাল লাগিল, এদিন পলুৱালৈ গুচি আহিলোঁ। ভালেই কৰিলা, কিন্তু তুমি গম পালা কেনেকৈ তাই যে তোমাক ভাল পাইছিল? মই যেতিয়া তালৈ গৈছিলোঁ, অইন গ্ৰাহকক তাই সুদা গিলাচ দিছিল। মানে গিলাচৰ লগতে মোক অলপ বেলেগকৈ চানাচুৰ দিছিল, সেয়াই তেনেকুৱাই আৰু। বা, তুমি বৰ সাংঘাতিক দেই, ছোৱালীৰ মনৰ কথা ধৰি পেলালা। বাৰু শুনাচোন, মোৰ এজন সন্যাসী বাবা চিনাকি আছে, তেওঁ এই কেঁচুৱা নোহোৱা মানুহবিলাকক কিবা বিধান দিয়ে। তুমি এদিন মোৰ লগত ওলাবাচোন, কিজানি সফল হোৱাই। কেতিয়া যাম ছাৰ? সোনকালেই যাম, এদিন বন্ধ বাৰলৈ ওলাবা। ৱাইফকো নিব লাগিব নেকি? নালাগে, তুমি অকলে ওলালেই হ'ল। আপোনাক যে কি বুলি ধন্যবাদ জনাম ছাৰ। হ'ব, এতিয়া ধন্যবাদ দিব নালাগে, আগতে গৈ লোৱাচোন। ব'লা। বিয়া কৰাবৰ মন,
বাবা কিন্তু অন্তর্জামী মানুষ দেই মুখরে একো কথাই নকয় হয় নেকি রবসু তেনে হলে কি কয় কেনেকে গম পায় বাবা ইঙ্গিতের কথাবোর কয় হয় নেকি তেওঁ অ্যাসিস্ট্যান্টজনে বুঝাই দিয়ে অ কৃষ্ণ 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 বলা আপোনালোকৰ কি সমস্যা আছে বাবাক জনাব পাৰে সমস্যা মানে তুমি কোৱা দেখিলে আমাৰ বাবাৰ নিদান পায় এজন ডক্তৰৰ ল'ৰা হ'লেই তোমাৰো হ'ব যদি এইটোত নহয় ইয়াতকৈও ভাল উপায় দিব আমাৰ বাবাই নিশ্চয় ডান্সৰ প্ৰগ্ৰামো হ'ব মই যদি ইয়াত এটা ডান্সৰ প্ৰগ্ৰাম ৰাখিব পাৰোঁ মই দুই পইচাও পালোঁ আৰু নিজৰ প্ৰতিভাও দেখাব পাৰোঁ এবাৰ কথাটো পাতি যোৱাটোৱে ভাল হ'ব নেকি নিশ্চয় এইটোৱেই হ'ব মই কথাটো পাতি যোৱাটোৱে ভাল হ'ব নেকি মই মক্কেল নহয় দেই মই এজন ক্লাছিকেল ডান্সাৰ হেৰি আপোনাক দেখোন ৰিটায়াৰমেণ্ট হোৱা মানুহ যেন লগাই নাই আপুনি ভলণ্টিয়াৰ ৰিটায়াৰমেণ্ট ল'লে মোৰ প্ৰফেশ্যনত কোনো ৰিটায়াৰমেণ্ট নাই যেতিয়ালৈকে দেহত প্ৰাণ থাকিব তেতিয়ালৈকে মোৰ এই প্ৰফেশ্যন চলি থাকিব হেৰি আপোনাৰ প্ৰফেশ্যন মানে কি ডান্স মানে নৃত্য কোটি কোটি কালতে ভৰতমণিয়ে এৰি থৈ যোৱা নৃত্যৰ বাতৰি আগবঢ়াটোৱেই মোৰ প্ৰফেশ্যন কিন্তু ডাঙৰীয়া আপুনি ভুল ঠাইলৈ আহিছে এইটো সাংস্কৃতিক বিভাগৰ কাৰ্যালয় নহয় নহয় এইটো চৰকাৰী অৱসৰ পোৱা চাকৰিয়ালসকলৰ পেঞ্চনৰ কাম কৰা ঠাই অৰ্থাৎ এইটো পেঞ্চন অফিচ নহয় ছাৰ মই ফুল ঠাইত কেতিয়াও নাযাওঁ মই ঠিক ঠাইতে আহিছোঁ তেনেহ'লে কি কৰিব পাৰোঁ কওকচোন আপোনাৰ কোনোবা সম্বন্ধীয় মানুহ ৰিটায়াৰ্ড হৈছে নেকি উফ মই কৈছোঁ নহয় আমাৰ প্ৰফেশ্যনটো ৰিটায়াৰমেণ্টৰ প্ৰফেশ্যনেই নহয় তেনেহ'লে ইয়ালৈ কি হৈছে বিবৰি কওক আমাৰ হাতত একেবাৰে সময় কম মোৰ হাতত অৱশ্যে সাংঘাটিক সময় নাই তেনেহ'লে সোনকালে কওক মই মানে আপোনালোকৰ অফিচৰ সন্মুখৰ বেনাৰখন দেখিয়ে সোমালো আমাৰ বিশ্বকৰ্মা পূজাৰ ফটোখন দেখিয়ে সোমাইছে হয় মই আপোনালোকৰ সংগীত অনুষ্ঠানত এটি নৃত্য পৰিৱেশন কৰিবলৈ বিচাৰোঁ আপুনি কি নাচ নাচিব বড়ো কাৰ্বি বিহু হুঁচৰি নে অন্য কিবা নহয় মই এজন ক্লাছিকেল ডান্সাৰ মোৰ বিশেষ নৃত্যটো হৈছে শ্ৰীকৃষ্ণৰ দশৱতাৰ অকণমান চাব নেকি নাচকচোন নাচক প্ৰথমে প্ৰণাম ব্ৰহ্মা ৰূপী সনাতনহে ক'ৰ পেঞ্চনৰ কাৰ্যালয়ত দশৱতাৰ নাচি আছে কি যে হ'ব বাৰু আপোনাৰ ৰেমুনাৰেশ্যন মানে আপোনাৰ মাননীটো কিমান ডাঙৰীয়া আমাৰ অনুষ্ঠানত কেৱল ৰাৱণ বধৰ নাটকহে হ'ব ৰাৱণ বধ নাটক কৃষ্ণৰ দশৱতাৰ অ' মাই কোনত খোগা চৰাই হ'ব দেই হেৰি ডাঙৰীয়া আপুনি যে মাননীৰ কথা নক'লে মোৰ মাননী বেছি নহয়
2000 টকা মানে প্রতিটো অবতার 200 টকা ও তেনেকুৱাই কিন্তু আমাৰ ফাংচনৰ নাচৰ কোনো এক্সট্ৰা বাজেট ধৰা হোৱা নাই চাও 2-4 টকা কম দিলেও মই কলাৰ খাতিৰত প্ৰগ্ৰামটো কৰি দিম আকৌ এটা কাম কৰিব পৰা যায় কি আমুল দ্য টেস্ট অফ ইন্ডিয়া উজ্জীবন উন্নত ব্যাংকিং উন্নত জীবন আইডিয়া 4G দেখতে যাও বেজিজক উইথ আনলিমিটেড রিচার্জেস